Hey guys, Bijayan Nagar. This uparhali, this mon uparhali chokot, this Sani mandir is. That Sani Puja is. That uparhali, neke hazai pura thoka is. Lighting or kam choli is. Decoration or kam choli is. Full decoration or kam choli is. Pendel or kam, hokalo kini aro. Dunia ke hazai thoka is. এই ফনি পূজাখনত মানে বহুত মানুহ হয় বহুত দূৰ দূৰণি পৰা মানুহ আহে তো আমি ৰাতিপুৱাতে উলাম ৰাতিপুৱাতে নগলে মানে ঠাই নাপায় পূজা কৰিবলৈ ৰাতিপুৱাতে যাম তো আজি এনেকৈ সজাই থকাখিনি বাৰু ভিডিঅ' এটা কৰি আনিলে মোৰ দেউৰা কৰিলে তাক আমি ইংলিছ বুলি মাতোঁ তে কৰি আনিলে আনি পেলাই মোক দিলে মই এইটো এড কৰি দিলোঁ ভিডিঅ'টোৰ লগতে তো আমি মৰ্ণিঙতে যাম এনেকৈ পূজা ভাগ করে গেলো হ্যালো গাইজ গুড মর্নিং জে পি পাহি চ্যানেলের অন্য একটা ভিডিওলৈ আপনার স্বাগত জানালো আশা করছো আপনার খবর নিশ্চয় ভাল আমারও ভালে আজি রাতেপুৱাই পুৱাই সাজি গাছে ওলাইছো মানে আমার ইয়ারে শনি মন্দিরত পূজা আছে সো পূজালৈ যাবর কারণে এনেকৈ ধুনিয়াকে সাজি গাছে ওলাইছো সো আপোনালোককো লৈ যাওঁ বলকচোন আমাৰ ইয়াৰ শনি মন্দিৰৰ পূজা ভাগত কিমান মানুহ হয় কেনেকৈ পূজা কৰে সেইটো দেখাওঁ তো তেন্তে বলকচোন কৈ থাকোঁ ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিলোঁ এয়া আমি গৈ আছোঁ পূজা কৰিবলৈ শনি মন্দিৰত ছাতি লৈ লৈ ছাতি লৈ লৈ কিন্তু ৰ'দ নাই বতৰটো ভালে তথাপি ছাতিটো টানিছোঁ আৰু এয়া আমি শনি মন্দিৰ পাই গ'লোঁ ইয়াতে আমি ধূপ চাকি ফুল ল'ম এইটো আমাৰ মামায়ে হয় মামাৰ দোকান দিছে মামাই চ' তাৰ পৰাই লৈ ল'লোঁ এইটো অলপ মন্দিৰটো আপোনালোকক দেখাই দিছোঁ এইটো মোৰ ভাগিনী হয় প্ৰীতি তাইও ছাতি ধূপ জ্বলাব এনেকৈ অলপ দেখাই দিছোঁ এতিয়াতে ইমান মানুহ চাওকচোন এতিয়া ৰাতিপুৱা আঠটাহে বাজিছে আঠটাতে ইমান মানুহ আৰুতো দহটা এঘাৰটা মানত পূৰা থৈ নথৈ মানুহ হৈ যায় ইয়াতে ইমান মানুহ ভক্তৰ লাইন পূৰা আৰু এনেকৈ ভিতৰত লাইন লাইন কৰি সোমাব দিছে এইকেইজনী ছোৱালী ৰাখিছে মানে ইহঁতক প্ৰেচিপশ্যন টাইপত ৰাখিছে ডিচিপ্লিন কৰিবৰ কাৰণে আৰু এইফালে এইফালে নৈবেদ্যবিলাক লৈছে এইখিনিতে পূজা কৰিব দিছে মানে চাকিটোত জ্বলাব দিছে এই কাউণ্টাৰটোত নৈবেদ্য ৰাখিছে চিষ্টেমটো ভালে কৰিছে এখন আমি নিয়াখন দিলে তাৰপিছত তাৰপৰাই মানে বান্ধি বান্ধি থৈছে তাৰপৰা আকৌ দি দিছে মানে ৰখা ৰখি চিষ্টেম নাই আৰু এনেকৈ আমি ধূপ চাকি জ্বলাই আছোঁ এইখিনি ভিডিঅ' কৰিছে মোৰ ভাগিনীটোৱে কৰি আছিলে প্ৰীতিয়ে কৰিছিলে এইখিনি এইজনী মই টিউশ্যন কৰা ছাত্ৰী হয় তাই ইমান ডাঙৰ হ'লে মই সৰুতে কৰিছিলোঁ টিউশ্যন তাইক ক্লাছ টু মানতে কৰিছিলোঁ এতিয়া ইমান ডাঙৰ হৈ গ'ল লগ পাই ভাল লাগিল বাৰু এতিয়া আমি মেইন মন্দিৰত সোমাম শনি বাবাৰ পূজা কৰিবলৈ মানুহ চাওকচোন সোমাব ঠাই নাই ইমান মানুহ কিন্তু লাইন লাইন কৰি যাব দিছে চ' ঠিক এনেকৈ এফালে সোমাব দিছে আৰু আনফালে এনেকৈ ওলাই আহিব দিছে পূজা কৰা হোৱাবিলাকক আমি এতিয়া লাইনতে আছোঁ ভিতৰলৈ যাব পৰা নাই বাৰু গৈ আছোঁ লাইনতে আছোঁ মন্দিৰটোৰ পৰা চাৰিওফালে আৰু ধূপ চাকি জ্বলোৱা হৈছে
আমি গৈ আছো ভিতৰ। তোমাৰ দূৰ দূৰণিৰ পৰা মানুহ আহিছে, ভক্তৰ লাইন। এই পূজাৰীজনে পূজা কৰি আছে। আমি ভিতৰত সোমাইছোঁ। এইটো শনি বাবা হয়। আমাৰ ভাত ফুল দলাই দিলে। তাৰ ওচৰতে গণেশ মন্দিৰ আৰু শিৱ বাবাৰ মন্দিৰ আছে। তাতো গ'লোঁ এবাৰ এবাৰ, যদিকে ওচৰতে আছে। এপাক এপাক তাতো গ'লোঁ ধূপ চাকি লৈ। আৰু মই পূজাত যোৱা মানুহখিনিক এনেকৈ পায়স দিছে, পায়স খাব দিছে। বাটিয়ে চামুচ পৰা প্লাষ্টিকতে দি দিছে। পূৰা গৰম আছে, এনেকৈ ঠাণ্ডা কৰি কৰি খাই আছে। বাইদেউ প্ৰীতি, এইটো বাইদেউ, এইটো মোৰ বাটি হয়। ৰুমাল এখনতে লৈছোঁ। এইটো মোৰ ফ্ৰেণ্ড। আমাৰ পূজা কৰা হৈ গ'ল, আমি এতিয়া ঘৰত যাব ওলালোঁ। ওচৰতে বজাৰ আছে, এখন বজাৰত সোমাম এতিয়া আমি। এই আমাৰ মামা পূৰা দোকান দি আছে। তেল পাতি কেনেকুৱা আছে মামা? ইউটিউব চেনেল বনাইছা নেকি? অঁ, এতিয়া বজাৰত সোমালোঁ। সোমাই ইয়াৰ ঝাৰুৰ দোকানত সোমালোঁ। বাইদেউক বোলে বাঁহৰ ঝাৰু এডাল লাগে, তো ঝাৰু এডাল লৈ ল'লে। আৰু এইবিলাক তিঁহ, জিকা, চব্জিবিলাক আছে ইয়াতে। সেইকৈ বজাৰখন এপাক মাৰিলোঁ আৰু আমি তিনিওজনীয়ে। ঝাৰু ল'লে, জলকীয়া ল'লে, জিকা ল'লে, বটাৰীৰ কলমাল কল নহুৰা, ইয়াৰ নিমু 10 টকা চাৰিটা দিছে। এইফালে আছে আৰু ফল মূলৰ দোকানবিলাক, এনেকৈ আম, তাৰপিছত ডালিম আৰু নাৰিকল, এনেকৈ আৰু এইখিনি ফল মূলৰ দোকানখিনি আছে এইটো ফালে। আৰু মোৰ ফেভৰেট বস্তুটো দেখা পালোঁ, এইটো আমাৰা বুলি কয়। কিন্তু আমাৰ এইফালৰ আমাৰাটো বেলেগ হয়। এইটো মই ফাৰ্ষ্ট গুৱাহাটীত খাইছিলোঁ, গুৱাহাটী বিশাল মাৰ্কেটৰ ওচৰত খাইছিলোঁ। এই টেঙাটো মোৰ বহুত প্ৰিয় হয়, মানে গোটেই টেঙাও নালাগে, পূৰা মিঠা টেঙা দুয়োটাই মিক্স হৈ থাকে। ইয়াতে ক'লা নিমখ আৰু মানে জ্বলা মিক্স কৰাই থাকে, তো ভাল লাগে খাই। বাবু আৰু মাইনাকো এনেকৈ পূজা কৰিব লৈ গ'ল, ইভিনিং লৈ গ'ল লৈ থাকে। মানুহ কমাৰ পিছত লৈ গ'ল, তেতিয়া মানে পূজা কৰি ভাল পাব। ৰাতিপুৱাতে লৈ যোৱা নাছিলোঁ দুয়োটাকে, আমাৰ দেউতাকে লৈ গ'ল। আমাৰ টেকলিজনী চাওকচোন কি পূজা কৰে। ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। লগতে যিসকল নতুন তেওঁলোকে ছাবস্ক্ৰাইব এটা কৰি দিব। আজিলৈ বাই বাই, টাটা। অন্য ব্লগত লগ পাম। লাভ ইউ অল।